মর্নিং এভরিওয়ান, নমস্কাৰ, আসসালামু আলাইকুম, স্বাগতম জনাইছো রেসমিন ব্লগৰ আন এটি ব্লগ নহয় কি হব সৰু ব্লগলে ব্লগে হব স্বাগতম জনাইছো রেসমিন ব্লগৰ আন এটি ব্লগলে। এতিয়া মই এটা ব্রেকফাস্ট বনাব গৈ আছো, একদম হেলদি ব্রেকফাস্ট। আৰু তেতিয়া হলে বলক আপোনালোকৰ লগতো শেয়ার কৰো মইনো কি ব্রেকফাস্ট বনাব গৈ আছো। বলক তেতিয়া হলে ব্রেকফাস্ট বনাবলৈ মই সকলোখিনি রেডি কৰি লৈছো। আহকচোন দেখাম আপোনালোককো মই কি কি রেডি কৰি লৈছো। মই লৈছো এয়া লেচেরা মা মই একদম এইটো সাইজত কাটিছো দেই, সৰু সৰুকৈ কাটিছো, বেছি ডাঙৰো নহয় বেছি সৰুও নহয়। এটা পিঁয়াজ লৈছো, পিঁয়াজটো সৰু সৰুকৈ কাটিছো। এয়া কেঁচা জলকীয়া, বেছি জ্বলা নাই সেইকাৰণে চাৰিটা লৈছো, আৰু এনেদৰে মাজেদি ফালি লৈছো। এনেদৰে ফালি পেলাই লৈছো আৰু ইয়াতে চাৰিটা লৈছো, যদি বেছি জ্বলা জলকীয়া হয় তিনিটা ল'ব। আৰু ইয়াতে মই অলপমান আদা লৈছো, এয়া আদাৰ পেষ্ট লৈছো, বেছি নহয়। এয়া দেখিব পাৰিছে একদম কম বস্তুৰে বনাব পাৰি। ইয়াতে মই এয়া চাউলখিনি ধুই লৈছো। এতিয়া মই গেছত কুকাৰটো পাতি দিম, চাউলখিনি ধুই ল'লোঁ। এই সকলোখিনি মই ভালদৰে ধুই মেলি ৰেডি কৰি ল'লোঁ, এইবিলাক ধুই ল'লোঁ। এতিয়া মই মচলা বেছি লোৱা নাই, নিমখ লৈছোঁ সোৱাদ অনুসৰি। ইয়াতে অকণমান মচলা লৈছোঁ আৰু একদম অকণমান হালধি লৈছোঁ, আৰু বেলেগ একো নালাগে, ইমানখিনিয়ে লাগিব। গেছত কুকাৰটো পাতি দিছোঁ। ইয়াতে মই এতিয়া তেল দিম, তেলখিনি গৰম হৈ গৈছে। মই এতিয়া এডাল তাৰোবাৰী লৈ লৈছোঁ, তাৰোবাৰী দেই। এতিয়া বস্তুখিনি এটা এটাকৈ মই ইয়াতে কুকাৰত দি দিম। এয়া মই পিঁয়াজ জলকীয়াখিনি দি ল'লোঁ। এতিয়া পিঁয়াজখিনি অলপমান ৰঙা হোৱা নিচিনা হ'লে আদাখিনি দি দিম। আদাখিনি যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায় তেতিয়ালৈকে ভাজিব লাগিব। এইখিনি ৰঙা হ'ল, আদাখিনিও ভাজি ল'লোঁ। ইয়াতে এতিয়া মই মচলাখিনি দি দিম, নিমখ হালধি যি আৰু যি অকণমান মচলা লৈছোঁ দি দিম ইয়াতে। ইয়াতে মই এতিয়া লেচেৰাখিনি দি ল'লোঁ। পিঁয়াজখিনি দেখিছে অলপ ৰঙা নিচিনা হৈ গৈছে, এইখিনি মই এতিয়া ভালদৰে লৰাই ল'ম। লেচেৰাখিনি অলপ মজি যোৱালৈকে ভাজি ল'ব। মোৰখিনি অলপ মজিছে, এতিয়া মই চাউলখিনি দিব পৰা হৈছোঁৱেই প্ৰায়। এতিয়া ইয়াতে মই চাউলখিনি দি ল'লোঁ। চাউলখিনি যেতিয়া তেলটো এৰাৰ দৰে হ'ব ইয়াতে মই পানী দিম। ইয়াতে মই চাউল লৈছোঁ হাফ কিলো, সেইবাবে ইয়াতে মই দুই গিলাচ পানী দিম। এয়া চাউলখিনি মোৰ প্ৰায় ভজা হৈ গৈছে, আৰু মই ইয়াতে হাফ কিলো চাউল লৈছিলোঁ কৈছোঁৱে, সেইবাবে ইয়াতে দুই গিলাচ পানী দিম। বেছি সিজিব লগা একো নাই, এটা চিটি মাৰিম মাত্ৰ। আৰু আপোনালোকে যদি বেছি হয় বেছিকৈও ল'ব পাৰে। আৰু মই ইয়াতে লেচেৰামা প্ৰায় ছয় সাতডালমানেই লৈছিলোঁ, আৰু মই এতিয়া সেইখিনি বহাই থৈ আহিছোঁ, অহাৰ পিছত একেবাৰে দেখাম আপোনালোকক। এয়া মোৰ চিটি মাৰিলে ওলাই লওঁ, তাৰপিছত দেখাই আছোঁ। এয়া মই লেচেৰামাহেৰে বনোৱা কি হ'ব, পোলাও নহয় খিচিৰিও নহয়, ঠিক আছে এটা নাম দি দিছোঁ, লেচেৰামাহেৰে বনোৱা মোৰ ভেজ বিৰিয়ানীখিনি ৰেডি হৈ গ'ল। দেখিবলৈ বিৰাট ধুনীয়া হৈছে, খাবলৈও বিৰাটেই টেষ্টি। মই আগতেও বনাইছোঁ আৰু এতিয়াও বনালোঁ, বিৰাটেই টেষ্টি হয়। আপোনালোকেও ট্ৰাই কৰিব পাৰে, সঁচাকৈ বিৰাট ভাল হয় খাবলৈ আৰু বিৰাটেই হেলদি হয়, মানে ব্ৰেকফাষ্টত বহুত হেলদি হয়, ট্ৰাই কৰিব পাৰিব। হেল্ল' এভৰিৱান, আজি অলপ ঘৰৰ কাম উলিয়াই লৈছোঁ, মানে ঘৰটো মই মাজে মাজে বদলাই থাকোঁ, সদায় মানে একেটা ষ্টাইলতে নাথাকোঁ। ঘৰটো অলপ বদলাই মেলি থাকিলে নিজৰে মনটো ভাল লাগে নহয় জানো, তেতিয়াহ'লে মই আজি অলপ ঘৰৰ কাম উলিয়াই লৈছোঁ, মানে ঘৰটো বোলো অলপ চেঞ্জ কৰি দিওঁ ৰুমবিলাক, আৰু ৰুমবিলাক অলপ চেঞ্জ কৰি দিওঁ। দেখাওঁ ৰ'ব আপোনালোকক কিনো কৰি পেলালোঁ মই ৰুমকেইটা, মানে একেটা ডিজাইনতে থাকিলে ভাল লাগি নাথাকে, অলপ বদলি হৈ থাকিব লাগে নহয় জানো, মাজে মাজে চাফ চিকুণো হয় তেতিয়া ঘৰৰ। Oh, let me up with a bright smile now. Put me in the dark, so won't get lost now. To the moonlight, I see you are real right now. You look into my eyes and fell a feeling. And nothing got it feel like a slim night. Hey, come on, closer. Now waiting for you. But some hurry up. Look into my eyes, together to fly.
কৰি মেলি আজৰি হৈ আহিছোঁ। আৰু এসোপা পৰ্দা কাপোৰ কিবা কাপোৰ ঘৰৰ গোটেই কাপোৰ ধোৱা হ'ল। মানে মোৰ মাজে মাজে মন গ'লেই হ'ল মই ঘৰটো এনেদৰে চেঞ্জ কৰি দিওঁ। আজি আপোনালোকেও দেখা পালে মোৰ আৰু ঘৰৰ কামৰ লগত যুদ্ধ, ঘৰৰ বস্তুবোৰৰ লগত যুদ্ধ দেখা পালে। আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ অকণমান। আৰু গোটেই কাপোৰ কানি ধোৱা হ'ল, ঘৰ দুৱাৰ মোচা হ'ল আৰু মানে অলপমান কাম কৰিলোঁ আৰু ঘৰৰ। আৰু তেতিয়াহ'লে ভিডিঅ'টো আজি ইমানেই। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'ত কোনোবা নতুন আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব দেই। বিনা ফুকটীয়া পইচা নালাগে, খালি মাথো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিলেই হ'ল, কৰি দিব আকৌ দেই। আপোনালোকৰ সহায় সহযোগিতা মোক যথেষ্ট প্ৰয়োজন। আপোনালোকৰ সহযোগিতাৰ অবিহনে মই একোৱে নহয়। আপোনালোকে নকৰিলেনো কোনে কৰিব বাৰু, কৰি দিব আকৌ। আজিলৈ বাই বাই দেই, বহুত কথা ক'লোঁ, বেয়া চেয়া নাপাব আকৌ।